ৰাজ্যৰ বজাৰত লাগিছে জুই, যোগান বিভাগ আছে খুই, সুযোগ লোৱাত ব্যস্ত ব্যৱসায়ী, চেঞ্চুৰি কোবালে পাচলিৰ মূল্য, গাজৰ আছে 100 টকা কেজি, বিট আপোনাৰ 100-120 কেজি, কেপচিকাম এইটো আছে 100 আৰু গোলটো আছে 120। বিপাঙত পৰিছে গ্ৰাহক, মাত্ৰ কেইটামান দিনৰ ভিতৰতে ৰাজ্যৰ পাচলি বজাৰত হুৰা হুৰে বৃদ্ধি পালে মূল্য। যোগান বিভাগ তথা প্ৰশাসনৰ নিষ্ক্ৰিয়তাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি অসাধু ব্যৱসায়ীয়ে গৰম কৰিছে নিজৰ পকেট। 80 টকাৰ তলত এতিয়া বজাৰত পাবলৈ নাই কোনো পাচলি। বিন প্ৰতি কিলো 100-120 টকা, গাজৰ প্ৰতি কিলোত 100 টকা, কেপচিকাম প্ৰতি কিলোত 100 টকা, পটল প্ৰতি কিলোত 80 টকা, তিতা কেৰেলা প্ৰতি কিলোত 80 টকা, ভাত কেৰেলা প্ৰতি কিলোত 80 টকা, লেচেৰা মাহ প্ৰতি কিলোত 80 টকা, বেঙেনা প্ৰতি কিলোত 80 টকা, বিলাহী প্ৰতি কিলোত 70 টকা, ভেন্দি প্ৰতি কিলোত 70 টকা, জিকা প্ৰতি কিলোত 50 টকা, মূলা প্ৰতি কিলোত 50 টকা, বন্ধাকবি প্ৰতি কিলোত 40 টকা, জলকীয়া প্ৰতি কিলোত 160 টকা। শেহতীয়াকৈ উজনি নামনি অসমত হোৱা প্ৰলয়ংকাৰী বানৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ বজাৰত। প্ৰতিবিধ শাক পাচলিত হুৰাহুৰে বৃদ্ধি পাইছে মূল্য বৃদ্ধি, কিন্তু মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ক্ষিপ্ৰ পদক্ষেপ গ্ৰহণ কৰা নাই ৰাজ্য চৰকাৰে। পাচলিৰ এনে আকাশলংঘী মূল্য বৃদ্ধিয়ে এতিয়া বিপাঙত পেলাইছে সৰ্বসাধাৰণ গ্ৰাহকক। পাকঘৰলৈ যোৱাৰ নাম শুনিলেই এতিয়া ভয় খাই গৃহিণীয়ে। যিহে দাম এতিয়া এপোৱা বুলি ক'লে আপোনাৰ ক'ব 40 টকা, এপোৱা কেজি বুলি দামেই নকয় দোকানীয়ে। এনেকুৱা অৱস্থা হৈছে, কি বনাম কি খুৱাম ল'ৰা ছোৱালীক? পাচলিটো এতিয়াতো ক'বই নালাগে, 100 টকাৰ তলত আমি একোৱেই নাপাওঁ। যে চৰকাৰে জানে যে এইটো সময়ত আমাৰ বানপানী হ'ব, গতিকে যেতিয়া বস্তুবিলাক উভৈনদী হয় তেতিয়া সেই বস্তুবোৰ সংৰক্ষণ কৰাৰ চৰকাৰে কিয় ব্যৱস্থা নকৰে? ইয়াৰ বিপৰীতে ব্যৱসায়ীৰ মুখত এটাই অজুহাত, বানপানী। পানী হৈছে বাবে বস্তু যেতিয়া দাম বাঢ়ি গৈছে তেতিয়া আমাৰ কিনাটো অলপ মুস্কিল হৈছে। 60-70 টকা কিনিব লাগে আৰু 80 টকা বেছি আছো, সেনেকুৱা আৰু। শাক পাচলিৰ এনে অভাৱনীয় মূল্য বৃদ্ধিৰ বিপৰীতে টোপনিত লালকাল এতিয়া ৰাজ্যৰ যোগান বিভাগ। বেপাৰী আছে ধৰক, যোনখিনি হোলচেল কৰে বা যোনখিনি ধৰক ডাঙৰ ডাঙৰ ডিষ্ট্ৰিবিউটাৰ আছে, তাহাঁতেতো আগতে কম দামতে কিনি থৈ দিয়ে, এতিয়া এনেকুৱা দুৰ্ভিক্ষতাই অৱস্থা হৈছে তেতিয়া তাহাঁতে বেছি দামত ওলায়। সেইটো অলপ চৰকাৰে চাব লাগে আৰু চিণ্ডিকেটবিলাক আঁতৰাব লাগে ধৰক। প্ৰশ্ন হয়, মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ কেতিয়া সাৰ পাব যোগান বিভাগ? কোনে নাকি লগাব এইসকল অসাধু ব্যৱসায়ীক? কেমেৰা পাৰ্চন মনোজ ডেকাৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ।